প্ৰিয় ছাত্ৰ ছাত্ৰীসকল সকলো লোককেই গ্ৰামাৰ জ্ঞান চেলেঞ্জলৈ আদৰণি জনাইছোঁ আজি আমি আলোচনা কৰিব বিচাৰিছোঁ ঊনৈছশ আঠানব্বৈ চনৰ পৰা আৰম্ভ কৰি দুহেজাৰ বিছ চনলৈকে এইচ এল চি পৰীক্ষাবোৰত যিমানখিনি কাৰেক্ট ফৰ্ম অফ ভাৰ্বাক আমি টেন্স কাৰেকশ্যন বা ভাৰ্ক কাৰেকশ্যন বুলিও কওঁ সেইখিনি আহিছিল সেইখিনি আমি এই লগতে কেইটামান এক্সট্ৰা কুৱেশ্যনসমূহ ইয়াত আলোচনা কৰিম ভাৰ্ক বা টেন্স কাৰেকশ্যন কৰাৰ আগতে কিন্তু টেন্সৰ সম্যক ধাৰণা আমি নিশ্চয় জনা হ'ব লাগিব তেতিয়াহে এই প্ৰশ্নসমূহ উত্তৰ কৰিবলৈ আমাৰ সহজ হ'ব লগতে টেন্স কাৰেকশ্যন বা ভাৰ্ভ কাৰেকশ্যন কৰিবলৈ যাওঁতে কিছুমান নিৰ্দিষ্ট নীতি নিয়মৰ কথা আহিব সেইখিনি লগতে টেন্সৰ বিষয়ে এই গ্ৰামাৰ গিয়াল চেনেলটোতে আমি পাঁচটা ইতিমধ্যে টেন্স আৰু ভাৰ্ব কাৰেকশ্যনক লৈ পেলাই পাঁচটা ভিডিঅ' ইতিমধ্যে আগবঢ়াই থোৱা আছে টেন্সৰ তিনিটা আৰু কাৰেক্ট ফৰ্ম অফ ভাৰ্বৰ ওপৰত দুটা এইখিনি যদি তোমালোকে প্ৰথমতে চাই লোৱা তেতিয়াহ'লে এই উত্তৰসমূহ কৰিবলৈ তোমালোকৰ নিশ্চয় সহজ হ'ব এতিয়া ভাৰ বা টেন্স কাৰেকশ্যন বুলি ক'লেনো আমি কেনেকুৱা ধৰণৰ প্ৰশ্ন পাম এটা বা কেতিয়াবা কেতিয়াবা দুটা বাক্য দি তাৰ ভিতৰত এটা বাক্যৰ ভাৰটো ব্ৰেকেটত দিয়া থাকিব সেই ব্ৰেকেটত দিয়া ভাৰটোক আমি নিৰ্দিষ্ট টেঞ্চলৈ লৈ যাব লাগিব কিন্তু সেই ভাৰটো আমি যিকোনো এটা টেঞ্চত নিলেই নহ'ব কিয়নো বাক্য এটা যদি দিয়া থাকে তেতিয়াহ'লে সেই বাক্যটোৰ ভিতৰৰ ভিতৰতে কিবা নহয় কিবা এটা তাত সময় বা সূত্ৰ এনেকুৱা দিয়া থাকিব যিটোৱে আমাক কৈ দিব যে এইটো বাক্যটো কোন টেঞ্চলৈ আমাৰ আমি নিব লাগিব এই নিয়মখিনি ইতিমধ্যে টেন্স কাৰেকশ্যন বুলি দুটা যিটো ভিডিঅ' আছে এই চেনেলত তাত এই গোটেই নিয়মখিনি আমি আলোচনা কৰিছোঁ গতিকে সেইখিনি প্ৰথমতে চাই লৈ পেলাই এই এন্সাৰখিনি যদি কৰিবলৈ যোৱা তেতিয়াহ'লে নিশ্চয় সহজ হ'ব গতিকে আমি প্ৰশ্নোত্তৰলৈ যোৱাৰ আগতে টেন্সৰ যিখিনি ব্যৱহাৰ বা যিটো গঠনা আছে সেইখিনি চমুকৈ উনুকিয়াই দিব বিচাৰিছোঁ ছিম্পুল প্ৰেজেণ্ট টেঞ্চ বুলি ক'লে আমি বেচিকেলি সদায় বা নিয়মিতভাৱে হোৱা কামবোৰ বুজোঁ আৰু তাত ছাবজেক্টৰ পিছত ভাৰ্ভ নাইবা ভাৰ্বৰ লগত এছ চি এছ বা আই ই এছ বহিব যেতিয়া ছাবজেক্টটো তৃতীয়বোৰো একবছৰ হৈ থাকে তেতিয়াহ'লে ভাৰ্বৰ লগত ভাৰ্ভ চাই এছ নাইবা ই এছ নাইবা আই ই এছ পিছফালে যোগ দিব লাগিব প্ৰেজেণ্ট কণ্টিনিউছাছ বুলি ক'লে বৰ্তমান চলি থকা কামবোৰ যাব ছাবজেক্টৰ পিছত এম আৰ ইজৰ যিকোনো এটা তাৰপিছত ভাৰ্বত আই এন জি বহিব প্ৰেজেণ্ট পাৰফেক্ট বুলি ক'লে অলপ আগতে হৈ যোৱা কাম বা যিটো কামৰ ফল আমি পাই আছোঁ তেনেকুৱা কামবোৰক বুজায় আৰু ইয়াত ইয়াত ছাবজেক্টৰ পিছত ছাবজেক্ট চাই হেভ নাইবা হেজ লিখি তাৰপিছত ভাৰ্বত তিনি নম্বৰ ৰূপ অৰ্থাৎ পাষ্ট পাৰ্টিচিপত লিখিব লাগিব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ বুলি ক'লে অতীতত আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা কামবোৰ বুজায় ইয়াৰ বাক্যৰ গঠনত ছাবজেক্টৰ পিছত হেভ নাইবা হেজ তাৰপিছত বিন আৰু ভাৰ্বত আই এন যি আমি লগাম চিম্পুল পাষ্ট টেন্স বুলি ক'লে অতীতত হৈ যোৱা কামবোৰক বুজোৱা হয় যিবোৰ কামবোৰ অতীতত ঘটি গৈছে হৈ গৈছে বিশেষকৈ আমি অসমীয়া বাক্যবোৰত ইয়াত ক্ৰিয়াৰ পিছত শ্বিল চিলা চিলো আমি লগাওঁ গৈছিল গৈছিলা গৈছিলোঁ এনেকুৱা পঢ়িব তেনেকুৱা বাক্যবোৰত বাক্যৰ গঠনটো হ'ব ছাবজেক্ট আৰু ভাৰ্বৰ পাছ ফৰ্ম অৰ্থাৎ দুই নম্বৰ ৰূপটো আহিব পাছ কণ্টিনিউছ বুলি ক'লে অতীত কালত চলি থকা অৰ্থ বুজাব ইয়াতো ক্ৰীড়াৰ শেষত আমি আছিল আছিলা বা আছিলো লগাওঁ ক্ৰীড়াৰ পিছত ইয়াৰ গঠনটো হ'ব ছাবজেক্টটোৰ পিছত ৱাজ নাইবা ৱেৰ ছাবজেক্ট চাই আমি ৱাজ নাইবা ৱেৰ আৰু ভাৰ্বত আই এন ডি লগাম পাছ পাৰফেক্ট বাক্যটোৰ গঠন হ'ব ছাবজেক্ট তাৰপিছত হেড আমি লিখিব লাগিব তাৰপিছত ভাৰ্বত তিনি নম্বৰ ৰূপ অৰ্থাৎ পাষ্ট পাৰ্টিচিপেল আহিব পাষ্ট পাৰফেক্ট কণ্টিনিউছ হ'লে ছাবজেক্টৰ পিছত হেড বিন আৰু ভাৰ্বত আই এন জি চিম্পুল ফিউচাৰ বুলি ক'লে ভৱিষ্যৎ কালত হ'ব লগা কামবোৰ বুজাব অসমীয়া বাক্যবোৰত বিশেষকৈ আমি ক্ৰিয়াৰ শেষত ব বা ম এই তিনিটা যিকোনো এটা ব বা মোৰ যিকোনো এটা আমি লগাওঁ বাক্যৰ গঠনটো বা ছাবজেক্ট তাৰপিছত চেল নাইবা উইল ছাবজেক্টটো চাই চেল নাইবা উইল যিকোনো এটা তাৰপিছত ভাৰ বা আহিব বেষ্ট ফৰ্মত আহিব প্ৰথমটো ৰূপ আহিব ফিউচাৰ কণ্টিনিউৱাছ বুলি ক'লে ভৱিষ্যত কালত চলি থকা কাম বুজাব ইয়াতো ক্ৰিয়াৰ শেষত বিশেষকৈ থাকিম থাকিবা থাকিব থাকি গৈ থাকিম গৈ থাকিবা গৈ থাকিব এনেকুৱা ধৰণৰ বাক্যবোৰ হ'ব ছাবজেক্টৰ পিছত চেল নাইবা উইল তাৰপিছত বি লিখি আমি ভাৰ্বত আই এন জি লগাম ফিউচাৰ পাৰফেক্ট বুলি ক'লে ছাবজেক্টৰ পিছত চেল নাইবা উইল তাৰপিছত হেভ আৰু ভাৰ্বত তিনি নম্বৰ বা পাঁচ পাৰ্টিচিপেট লিখিম মডেল অক্সিলিটি যিবোৰ থাকে কেন মে মাছ চুড বা কুড উড এইবিলাক বাক্যৰ গঠনত হ'ব ছাবজেক্টৰ পিছত কেন মে' মাছ শ্বুড বা উড কুড এনেকুৱা লগাই আমি তাৰপিছত ভাৰ্বৰ প্ৰথম ৰূপটো অৰ্থাৎ বেষ্ট ফৰ্মটো লিখিম ৰিজেক্টেড কণ্ডিচনেল যিটো আমি অসমীয়াত সহজ ভাষাত যদি ক'বলৈ যাওঁ তেতিয়াহ'লে হেতেন বুলি যিবোৰ বাক্যত লগাওঁ তাৰ বাক্যৰ গঠনত দুটা বাক্যেৰে তেনেকুৱা ৰিজেক্টেড কণ্ডিশ্যনেল বা সেই হেতেন বাক্যবোৰ গঠিত হৈ থাকে এটা ইফৰ দ্বাৰা আৰম্ভ কৰি পাছ পাৰফেক্ট হ'ব আৰু আনটো বাক্যৰ গঠন হ'ব ছাবজেক্টৰ পিছত উড নাই বা কুড তাৰপিছত হেভ আৰু ভাৰ্বৰ পাছ পাৰ্টিচিবল আৰু এটা আমি ইমাজিনেৰি কণ্ডিশ্যনেল পাম অসম্ভৱ্য অৱস্থাৱ কল্পনা কৰি কিবা হোৱা বুজাই যদি আমি বাক্য এটা কওঁ তেতিয়াহ'লে তেনেকুৱা ক্ষেত্ৰত দুটা বাক্য এটা থাকিব এটা বাক্য বিশেষকৈ ইফৰ দ্বাৰা আৰম্ভ কৰি পেলাই ছাবজেক্ট তাৰপিছত ৱেৰ লিখি ইয়াত ৱাজৰ কথা নাই ছাবজেক্টটোৰ পিছত ৱেৰ আৰু কমপ্লিমেণ্ট এটা আহিব তাৰপিছত আনটো বাক্য চাবজেক্টৰ পিছত ৱৰ্ড নাই বা কুড এটা আৰু তাৰপিছত ভাল বেষ্ট ফৰ্মত প্ৰথম ৰূপ এতিয়া ঊনৈছশ আঠান্নব্বৈ চনৰ প্ৰথম প্ৰশ্নটোলৈ আহিছোঁ হুৱেন হি এণ্টাৰ্ড মাই ৰুম আই ৰাইট এ লেটাৰ হুৱেনৰ লগত হি এণ্টাৰ চিম্পুল পাষ্ট টেন্স দিয়া আছে আনটো বাক্য আমি কোনোবা টেঞ্চলৈ নিব লাগিব নিয়মটো হৈছে কি যে হুৱেন হোৱাইল বা এছ থাকি যদি এটা বাক্য বা এটা ক্লথ চিম্পুল পাষ্ট টেন্সত দিয়া থাকে তেতিয়াহ'লে আনটো বিশেষকৈ পাছ কণ্টিনিউছ হয় ইয়াতেও হুৱেনৰ লগত হি এণ্টাৰ্ড চিম্পুল পাষ্ট হৈ আছে গতিকে আই ৰাইটটো পাছ কণ্টিনিউৱাছ হ'ব লাগিব যেতিয়া তেওঁ মোৰ কোঠালিত প্ৰৱেশ কৰিছিলে মই চিঠি এখন লিখি আছিলোঁ এনেকুৱা অৰ্থ বুজাব গতিকে হুৱেন হি এণ্টাৰ্ড মাই ৰুম আই ৱাজ ৰাইটিং এ লেটাৰ বি নম্বৰ দ্য মেচ ষ্টাৰ্ট বিফ'ৰ উই ৰিচ দ্য ফিল্ড আমি দেখিছোঁ ইয়াত বি ফ'ৰৰ আগফালে এটা ক্লজ আৰু পাছফালে এটা ক্লজ আছে বিফৰৰ পিছফালে যিটো ক্লজ বেকেটত দিয়া নাই সম্পূৰ্ণকৈ দিয়া আছে সেইটো উই ৰিজড অৰ্থাৎ ছাবজেক্ট আৰু ভাৰ্গৰ পাঁচ ফৰ্ম হৈ আছে চিম্পুল পাছ টেঞ্চ হৈ আছে ইয়াত এটা নিয়ম আছে কি যে বিফ'ৰ বা আফটাৰ থাকি যদি এটা ক্লজ চিম্পুল পাছ টেঞ্চ হয় তেতিয়াহ'লে আনটো ক্লজ আমি পাছ পাৰফেক্ট তাত লিখিব লাগিব গতিকে বিফ'ৰৰ পিছত যিহেতু উই ৰিচ আছে গতিকে আগৰ যিটো বাক্য আছে যিটো ক্লজ আছে সেইটো পাছ পাৰফেক্ট কৰিব লাগিব দ্য মেটচ হেড ষ্টাৰ্টেড বিফ'ৰ উই ৰিচ দ্য ফিল্ড আমি পথাৰলৈ গৈ পোৱাৰ আগতে মেটচখন আৰম্ভ হৈছিল চি নম্বৰত দিয়া আছে ইট ইজ টাইম উই গ' হোম ইট ইজ টাইম যিটো টাৰ্ম আছে তাৰপিছত আৰু এটা বাক্য বা ক্লজ এটা দিয়া আছে উই গ' হোম যেতিয়া ইট ইজ টাইমৰ পাছত ক্লজটো যিটো থাকিব সেইটো সদায় চিম্পুল পাছ টেন্সলৈ নিব লাগিব চিম্পুল পাছ টেন্স বুলি কোৱাৰ লগে লগে আমি তাত ভাৰটো পাৰ্চফৰ্ম কৰিলেই হ'ব গতিকে ইট ইজ টাইম উই গ' হোম আমাৰ ঘৰ যোৱাৰ সময় হ'ল হ'লে ইট ইজ টাইম উই ৱেণ্ট হোম ইয়াৰ এনচাৰ হ'ব নিৰান্নব্বৈ চনৰ প্ৰথম প্ৰশ্নটো আছে উই চেল ৱেট হিয়াৰ আণ্টিল হি কাম বেক ইয়াত যদি আমি মন কৰোঁ তেতিয়াহ'লে আনটিল আছে আৰু তাৰ আগফালে এটা ক্লজ আৰু পাছফালে এটা ক্লজ আছে যেতিয়া বাক্য এটাত ইফ আনলেছ টিল আণ্টিল ৱেন আফটাৰ এজ চুনেজ আদি ক্লজবোৰ থাকে আৰু তাৰে বাক্যে যদি এটা চিম্পুল ফিউচাৰ হৈ থাকে তেনেহ'লে আনটো চিম্পুল প্ৰেজেণ্টেঞ্চ কৰিব লাগিব আমি যিটো প্ৰথম বাক্য বেকেটত দিয়া নাই সম্পূৰ্ণকৈ দিয়া বাক্যটো উই চেল উইথ চিম্পুল ফিউচাৰ হৈ আছে গতিকে আনটিলৰ পিছফালে যিটো বাক্য আছে সেইটো চিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব লাগিব সি ছাবজেক্ট হৈ আছে গতিকে আণ্টিল হি কামছ বেক এনেকুৱা এনচাৰ হ'ব বি নম্বৰটো হোৱেন হি কেম ইন আই ৰাইট এ লেটাৰ এইটো যিটো আমি প্ৰথমটো পাইছিলোঁ প্ৰশ্নটো আঠানব্বৈ চনত তাৰ লগত মিলিছে এইটো হুৱেনৰ লগত হি কেম চিম্পুল পাছ টেঞ্চ হৈ আছে গতিকে আই ৱাজ ৰাইটিং এ লেটাৰ যেতিয়া তেওঁ আহিছিল মই চিঠি এখন লিখি আছিলোঁ হ'ব গতিকে আই ৱাজ ৰাইটিং এ লেটাৰ দুহেজাৰ চনৰ প্ৰথম প্ৰশ্নটো আছে হি ৱাক এক্ৰছ দ্য ৰোড হুৱেন এই স্কুটাৰ হিট ইম ইয়াতো আমি দেখিছোঁ হুৱেন আছে আৰু হুৱেনৰ পাছফালে যিটো ক্লছ দিয়া আছে এই স্কুটাৰ ছাবজেক্ট আৰু হিট ভাৰ্বৰ পাষ্ট ফৰ্ম হিট হৈ আছে এইটো চিম্পুল প্ৰেজে হিটৰ তিনিটাই ফৰ্ম হিট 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 হয় কিন্তু এইটো চিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব নোৱাৰে কিয়নো এই স্কুটাৰ তৃতীয়বোৰ একবছৰ হৈ আছে চিম্পুল প্ৰেজেণ্টেঞ্চ হ'বলৈ হিটছ হ'ব লাগিছিল গতিকে এই স্কুটাৰ হিটটো চিম্পুল পাছ টেঞ্চ হৈ আছে হুৱেন থাকি এটা বাক্য যিহেতু চিম্পুল পাছ টেঞ্চ হৈ আছে গতিকে আনটো পাছ কণ্টিনিউৱাছ কৰিব লাগিব যেতিয়া তেওঁ খোজকাঢ়ি ৰাস্তা পাৰ হৈ আছিলে এটা স্কুটাৰে তেওঁক খুন্দি আছিল এনেকুৱা অৰ্থ বুজাব গতিকে এনচাৰটো হ'ব হি ৱাজ ৱাকিং এক্ৰছ দ্য ৰোড হুৱেন এই স্কুটাৰ হি থিম বি নম্বৰটো দিয়া আছে আই উইচ আই একচেপ্ট দ্য জব আই উইচ অৰ্থাৎ ছাবজেক্ট প্লাছ উইচৰ পাছত বেলেগ এটা ক্লজ দিয়া আছে এনেকৈ যদি ছাবজেক্ট প্লাছ উইচৰ পাছত যদি এটা ক্লজ থাকে আৰু ক্লজত যদি কেন বেকেটত দিয়া থাকে তাহলে আমি কুট করিম মে থাকিলে মাইট করিম বি যদি পেকটত দিয়া থাকে ওয়ের হব আর যদি অন্য ক্রিয়া দিয়া থাকে তাহলে সিম্পল পাস্ট টেন্স বা পাস্ট পারফেক্ট নিব লাগিব গতি এই বাক্যট আই উইশ আই অ্যাকসেপ্ট দ্য জব হলে আই উইশ আই অ্যাকসেপ্টেড দ্য জব নাইবা আই উইশ আই হ্যাড অ্যাকসেপ্টেড দ্য জব ইয়ার এনসার তো আমি লিখিম চি নম্বৰ দুহেজাৰ চনৰ আছে হাৰি আপ দ্য টেক্সি ৱেইট ৱেইট বেকেটত দিয়া আছে ইয়াত কোনো বিশেষ নিয়ম নাই অৰ্থৰ ফালৰ পৰা আমি যদি যাওঁ তেতিয়া ল'ৰালৰি কৰা টেক্সিখন ৰৈ আছে এনেকৈ অৰ্থ বুজাব ৰৈ আছে হ'লে বৰ্তমান ৰৈ আছে গতিকে প্ৰেজেণ্ট কণ্টিনিউছ হ'ব হাৰি আপ দ্য টেক্সি ইজ ৱেইটিং দুহেজাৰ এক চনত আহিছিল দে লিভ ইন দেলহী ফৰ টেন ইয়াৰ্ছ ফৰ টেন ইয়াৰ যিটো দিয়া আছে ছিন্স ফৰ প্লাছ টাইম যদি থাকে ছিন্স নাইবা ফৰ আৰু টাইম তেতিয়াহ'লে সেই বাকীটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হ'লেও আমি সচৰাচৰ নিব লাগিব গতিকে ইয়াত দে লিভ ইন দেলহী ফৰ টেন ইয়াৰ্চত দে হেভ বিন লিভিং ইন দেল্লী ফৰ টেন ইয়াৰ্চ এনেকুৱা এন্সাৰ হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত কিন্তু এটা আৰু এটা ইয়াত নিয়ম আছে কি যে যদিও চিঞ্জ নাই বা ফ'ৰ প্লাছ টাইম থাকে আৰু বেকেটত দিয়া ভাৰটো যদি চি নো হিয়াৰ মিট পাছ বি এইকেইটা যদি থাকে তেতিয়াহ'লে কিন্তু চিঞ্জ ফৰ প্লাছ টাইম থাকিলেও বাকীটো আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ কৰিব নোৱাৰিম আমি প্ৰেজেণ্ট পাৰফেক্টে কৰিব লাগিব এইটো কথা মন মন কৰিব লাগিব বি নম্বৰত দিয়া আছে চি ডাইড আফটাৰ চি চাফাৰ ফৰ ফাইভ ইয়াৰ্ছ গতিকে ইয়াত আমি দেখিছোঁ আফটাৰ দিয়া আছে আফটাৰৰ আগফালে চি ডাইড ছাবজেক্ট আৰু ভাৰ্গৰ পাছ ট্ৰম চিম্পুল পাছ টেন দিয়া আছে গতিকে সেইকাৰণে পিছতো আমি এই নিয়মটো আমি পাইছিলোঁ পাছ পাৰফেক্ট এন্সলৈ নিব লাগিব গতিকে চি ডাইড আফটাৰ চি হেড ছাফাৰ্ড ফৰ ফাইভ ইয়াৰ্ছ এনেকৈ এনচাৰ হ'ব চি নম্বৰত দিয়া আছে টেন ইয়াৰ্ছ পাছ ছিন্স আই মেট টিউ এটা কোৱা চিন্স আছে আৰু ছিন্সৰ পাছফালে আই মেট ইউ এটা বাক্য দিয়া আছে কেতিয়াবা কেতিয়াবা ছিন্সৰ পিছত বাক্য থাকিব পাৰে সময় নাথাকিব পাৰে সেই বাকীটো সময়ে বুজাব গতিকে ছিন্স যিহেতু আছে গতিকে এইটো আমি দেখাত প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাচ টেঞ্চ হ'ব যেন লাগে যদিও কিন্তু বেকেটত দিয়া আছে পাছ আমি কৈছিলোঁৱেই যে চি ন' হিয়াৰ মিট পাছ বি এইকেইটা ভাৰ থাকি যদি চিন্স ফৰ প্লাছ টাইম থাকে তেতিয়াহ'লে বাকীটো আমি প্ৰেজেণ্ট পাৰফেক্টলৈ নিম গতিকে সেইকাৰণে এই বাকীটো টেন ইয়াৰ্ছ হেভ পাষ্ট ছিন্স আই মেটিউ হ'ব ডি নম্বৰত দিয়া আছে হুৱেন ই কেম ইট বি অল অ'ভাৰ যেতিয়া তেওঁ আহিছিলে এইটো সম্পূৰ্ণ শেষ হৈ গৈছিলে এনেকুৱা অৰ্থ বুজাইছে গতিকে হুৱেনৰ লগত যদিও চিম্পুল পাছ টেঞ্চ আছে ইয়াত হুৱেন হি কেম নিয়ম মতে পাষ্ট কণ্টিনিয়াছ হ'ব লাগিছিল কিন্তু যিহেতু পেকেটত বি দিয়া আছে গতিকে আমি পাছ কণ্টিনিউছলৈ নিনি পেলাই আমি চিম্পুল পাছ টেন্সলৈ নিব লাগিব তেতিয়া আমি বি পেকেটত থকাৰ কাৰণে চিম্পুল পাছ টেঞ্চ হ'ব গতিকে বিটো পাষ্ট ফৰ্মলৈ নিলে ৱাজ হ'ব গতিকে ৱেন হি কেম ইটো আজ অল অভাৰ এনেকুৱা এন্সাৰ হ'ব আকৌ ই নম্বৰত দিয়া আছে হি ষ্টে হিয়াৰ আণ্টিল ইউ ৰিটাৰ্ণ ইয়াত আমি দেখিছোঁ আণ্টিল আছে আৰু আণ্টিলৰ পাছফালে ইউ ৰিটাৰ্ণ ছাবজেক্ট প্লাছ ভাৰ হৈ আছে ছিম্পুল প্ৰেজেণ্টেঞ্চ হৈ আছে গতিকে নিয়মমতে এইটো আগৰ বাক্যটো চিম্পুল ফিউচাৰ টেঞ্চ হ'ব যিটো আমি অলপ আগতে পাইছিলোঁ গতিকে হি উইল ষ্টে হিয়াৰ আণ্টিল ইউ ৰিটাৰ্ণ এনেকুৱা এন্সাৰ হ'ব দুহেজাৰ দুই চনৰ প্ৰথম বাক্যটো আছিলে হুৱেন হি ষ্টাৰ্টেড ফৰ অফিচ ইট ষ্টিল ৰেইন হুৱেনৰ লগত থকা বাক্যটো হি ষ্টাৰ্টেড চিম্পুল পাছ টেন্স দিয়া আছে গতিকে আনটো পাছ কণ্টিনিউৱাছ হ'ব বুলি আমি পাইছোঁৱেই গতিকে ৱেন ই ষ্টাৰ্টেড ফৰ অফিচ ইট ৱাজ ষ্টিল ৰেইনিং এনেকুৱা এন্সাৰ হ'ব বি নম্বৰত আই নট মিট মাই ফ্ৰেণ্ড ফৰ এজেছ ফৰ এজেছ এই যিহেতু টাৰ্ম আছে আমি ইয়াৰ পৰা অনুমান কৰিব পাৰিছোঁ এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হ'ব লাগিছিল কিন্তু যিহেতু ব্ৰেকেটত মিট দিয়া আছে গতিকে চি নো হিয়াৰ মিট পাছ বি এইকেইটা থাকিলেই আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ কৰিব নোৱাৰিম ছিন্স ফৰ প্লাছ টাইম থাকিলেও গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট হ'ব আই হেভ নট মেট মিট ভাৰ বাৰ পাছ পাৰ্চিবল মেট কৰি আই হেভ নট মেট মাই ফ্ৰেণ্ড ফৰ এজেছ এনেকুৱা এনচাৰ হ'ব চি নম্বৰত দিয়া আছে ইফ ইউ ৰিকুৱেষ্ট হিম ৰিকুৱেষ্টটো বেক এটাত আছে আৰু পিছফালে আৰু এটা ক্ল'জ আছে হি উউড হেভ হেল্প ইউ ইয়াত আমি বিশেষকৈ জানিব লগা কথাটো কি যে এটা ৰিজেক্টেড কণ্ডিচনেল বুলি এক ধৰণৰ চেণ্টেঞ্চ থাকে যিটো আমি অসমীয়াত হেতেন লগাই কওঁ হেতেন লগোৱা বাক্যবোৰ যেতিয়া আমি ইংৰাজীত কওঁ তেতিয়াহ'লে ইফৰ লগত এটা বাক্য থাকিব আৰু বেলেগ এটা বাক্য থাকিব ইফৰ লগত থকা বাক্যটো পাছ পাৰফেক্ট হ'ব আৰু পিছফালৰ আৰু আনটো যিটো বাক্য থাকিব সেইটো ছাবজেক্টৰ পিছত ৱুড নাই বা কুড আৰু হেভ আৰু ভাৰ্বৰ পাছ পাৰ্টিচিবল লিখি পেলাই আমি লিখিব লাগিব এই বাক্যটো যদি মন কৰোঁ তেতিয়াহ'লে পিছৰ বাক্যটোত হি ছাবজেক্ট ৱ আৰু হেভ আৰু হেলভ ভাৰ্বৰ পাছ পাৰ্টিচিবল হেল্প দিয়া আছে গতিকে এইটো ৰিজেক্টেড কণ্ডিশ্যন এটা পৰিছে গতিকে প্ৰথম বাক্যটো ইফ থকা বাক্যটো পাছ পাৰফেক্ট কৰিব লাগিব গতিকে ইফ ইউ হেড ৰিকুৱেষ্টেড হিম হি ৱুড হেভ হেল্প ডিউ এনেকুৱা এনচাৰ হ'ব ডি নম্বৰত চি ৱৰ্ক ইন দিছ স্কুল ছিন্স নাইনটিন নাইণ্টি চিন্স নাইণ্টিন নাইণ্টি যিহেতু আছে গতিকে এইটো আমি ধৰিব পাৰিছোঁ এইটো প্ৰেজেণ্ট পাৰফেক্ট হ'ব ব্ৰেকেটতো ৱৰ্ক দিয়া আছে গতিকে চি হেজ বিন ৱৰ্কিং ইন দিছ স্কুল ছিনছ নাইনটিন নাইণ্টি হ'ব ই নম্বৰত দিয়া আছে উই টু বি ফ্ৰেণ্ডছ ফৰ লং আকৌ ইয়াত ফৰ লং বুলি দিয়া আছে ছিন্স ফৰ প্লাছ টাইম যিটো থাকিলে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হয় তেনেধৰণৰ বাক্য হয় কিন্তু ব্ৰেকেটত বি দিয়া আছে সেইকাৰণে আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ কৰিব নোৱাৰিম এইটো আমি প্ৰেজেণ্ট পাৰফেক্ট কৰিব লাগিব গতিকে উই টু ছাবজেক্ট হ'লে বহু বচন হৈ আছে উই টু হেভ আৰু বি ভাৰ পৰা পাছ পাৰ্চ বিন ফ্ৰেণ্ডছ ফৰ লং উই টু হেভ বিন ফ্ৰেণ্ডছ ফৰ লং এনেকুৱা এনচাৰ হ'ব 2003 সনৰ প্ৰথমটো উই নো ইচ আদার ফর দ্য লাষ্ট টেন ইয়ার্স ফর দ্য লাষ্ট টেন ইয়ার্স গতিও প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস হব লাগিছিল কিন্তু ব্ৰেকেটত নো যুক্ত দিয়া আছে গতি আমি প্রেজেন্ট পারফেক্ট কৰিম উই হেভ নোন ইচ আদার ফর দ্য লাষ্ট টেন ইয়ার্স হব তাৰ পিছৰ বাকিটু ইফ আই নো হিজ এড্ৰেছ আই উড হেভ কন্টাক্টেড হিম অলপ আগতে যেটা আমি রিজেক্টেড কন্ডিশনাল বা হেতেন থকা বাক্য বুলি কিন্তু তো ধৰণৰ বাক্য আছে প্ৰথমটো ব্ৰেকেটত দিয়া আছে যদি আমি চাও তাহলে সাবজেক্ট উড হেভ আৰু ভার্বর পাস্ট পার্টিসিপল কন্টাক্টেড হৈ আছে গদি ইফ থকা থাক্যাস পারফেট হ'ব লাগিব গতিকে এইটো হ'ব ইফ আই হেড নৌন হিজ এড্ৰেছ আই উড হেভ কণ্টেক্টেড হিম দুহেজাৰ তিনি চনত চি নম্বৰ আৰু এটা কুৱেশ্যন আছিলে লুক দে আৰ গো দা বাছ লুক বুলি যেতিয়া কৈছে চোৱাচোন বাছখন যায় এনেকুৱা অৰ্থ হ'ব যেতিয়া এনেকৈ লুক বুলি কোৱা থাকিব আৰু এটা বাক্যজনী লৈ লওঁ চোৱাচোন মানুহজনে কেনেকৈ খোজকাঢ়ে তেনেকুৱা অৰ্থ বুজাব গতিকে ইয়াত সদায় হোৱা কাম বা নিয়মিতভাৱে হোৱা কামক লুক লগাই পেলাই আমি কওঁ সেইকাৰণে এই বাক্যটোত চিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব লাগিব ইয়াত দেয়াৰ বুলি এটা বাছক বুজাইছে গতিকে সেইকাৰণে দেয়াৰটো তৃতীয়বোৰ এক বাচন ধৰিলে লুক দেয়াৰ গছ দ্য বাছ হ'ব আৰু চোৱাচোন মানুহজনে কেনেকৈ খোজকাঢ়ে যদি কওঁ তেতিয়া লুক হাও হি ৱাক্স এনেকুৱা হ'ব দুহেজাৰ চাৰি চনত আহিছিলে হি কেনট প্লে' ইন দ্য মেচ এজ হি এনজয়ৰ হিজ ফুড এইটো বিশেষ কোনো ইয়াত নিয়ম নাই যদি আমি অৰ্থৰ ফলা ফালৰ পৰা যাব লাগিব তেওঁ মেচখন খেলিব নোৱাৰে যিহেতু তেওঁ তেওঁৰ ভৰিটোত আঘাত পাইছে বা আঘাত কৰিছে এনেকুৱা অৰ্থ বুজাইছে গতিকে যিহেতু এতিয়া খেলিব নোৱাৰে গতিকে সেই আঘাতটো বেছি সময় হোৱা নাই গতিকে অলপ আগতে হোৱা বা তাৰ ফল পাই থকা কাম হয় যেতিয়া কোনো এটা কাম হৈ গৈছে বা যাৰ ফলটো আমি পাই আছোঁ সেইটো সদায় প্ৰেজেণ্ট পাৰফেক্ট এন্সাৰ লিখিব লাগে গতিকে হি কেনট প্লে' ইন দ্য মেচ এজ হি হেজ এঞ্জিয়ৰ্ড হিজ ফুড এনেকুৱা ইয়াৰ এন্সাৰ হ'ব আকৌ বি নম্বৰত আই উইচ আই কেন হেল্প ইউ এইটো আমি পাইছিলোঁ যে ছাবজেক্ট প্লাছ ওচৰৰ পাছত যদি বেকেটত কেন থাকে সেইটো কুড কৰিম মে থাকিলে মাইট কৰিম বি থাকিলে ৱেৰ কৰিম আৰু অন্য ক্ৰিয়া দিয়া থাকিলে চিম্পুল পাছ টেন বা পাছ পাৰফেক্ট কৰিম বুলি কৈছিলোঁ গতিকে আই উইচ আই কেন হেল্প ইউ হ'লে এইটো আই উইচ আই কুড হেল্প ইউ ইয়াৰ এনচাৰটো হ'ব চি নম্বৰটোত আছে ইফ আই বি ইউ আই শ্বুড নট একচেপ্ট ডেট পষ্ট এই বাক্যটো যদি মন কৰোঁ তেল ইফৰ লগত বেকেটত বি দিয়া আছে আৰু পিছফালৰ বাক্যৰ গঠনটো যদি চাওঁ আই শ্বুড আৰু একচেপ্ট এইটো নটটো বাৰু নিগেটিভ কৰিব আহিছে ছুড একচেপ্ট দিয়া আছে ইয়াত কিন্তু হেভ আৰু ভাৰ বৰ পাছ পাৰ্টিচিবল নাই গতিকে এইটো ৰিজেক্টেড কণ্ডিশ্যনত নপৰে এইটো ইমাজিনেৰি কণ্ডিশ্যন পৰিব ইমাজেৰী ইমাজিনেৰী কণ্ডিশ্যনত কি হয় যে পিছৰ বাকীটোৰ গঠনটো ৱ নাইবা কুড নাইবা চুড আৰু তাৰপিছত ভাৰ্ভ লিখিব লাগে প্ৰথম ৰূপটো লিখিব লাগিব বেষ্ট ফৰ্মটো লিখিব লাগিব তেতিয়া তেনেকুৱা ক্ষেত্ৰত এইটো অসম্ভৱ বা অৱাস্তৱ কল্পনা কৰি যদি কিবা পোৱা বুজাইছে তেতিয়াহ'লে ইফৰ লগত থকা বাক্যটোত যদি বি দিয়া আছে সেইটো ৱেৰ হ'ব আৰু পিছফালৰ বাক্যটো ছাবজেক্ট ৱুড নাইবা কুড নাইবা চুড আৰু তাৰপিছত ভাৰ ব'ব গতিকে সেইকাৰণে এইটো মই তুমি হোৱা হ'লে সেই প'ষ্টটো একচেপ্ট নকৰিলেওহেতেন এনেকৈ কোৱা আছে গতিকে যদিওহেতেন লগোৱা আছে এইটো কিন্তু ৰিজেক্টেড কণ্ডিশ্যনেল নহয় এইটো ইমাজিনেৰি কণ্ডিশ্যনেল হয় এনেকুৱা ক্ষেত্ৰত বিটো আমি ৱেৰ কৰিব লাগিব ইয়াত কিন্তু ৱাজ বিটো নহয় সদায় ৱেৰ হয় গতিকে ইফ আই ৱেৰ ইউ আই শ্বুড নট একচেপ্ট ডেট প'ষ্ট এনেকুৱা এনচাৰ হ'ব দুহেজাৰ পাঁচ চনৰ যিটো ভাৰ্ভ কাৰেকশ্যন দিছিলে সেইটোত এই ওৱান চেথি বুলি এটা পাঠ আমি আগতে পাইছিলোঁ তাৰে এটা পেৰেগ্ৰাফ উঠাই দিছে আই হাৰিড বেক টু দ্যা ৰুম ফিল ভেৰি নাৰ্ভাছ ফিল্ড টু পেকেটত দিয়া আছে এই পেকেটত কি ক'ব বিচাৰিছে যে মই লৰালৰিকৈ কোঠালিটোলৈ গৈছিলোঁ নাৰ্ভাছ অনুভৱ কৰি নাৰ্ভাছ অনুভৱ কৰি ইয়াত ফিল্ড পেকেটত দিয়া আছে যদি আমি কওঁ ঘৰলৈ আহি তেতিয়াহ'লে ইয়াৰ ইংৰাজীটো হ'ব কামিং হোম তেতিয়াহ'লে নাৰ্ভাছ অনুভৱ কৰি হ'লে তেতিয়াহ'লে এইটো হ'ব ফিলিং ভেৰি নাৰ্ভাছ ফৰ ইট ইজ মাছ ইজিয়াৰ দে ইজিয়াৰ ষ্টিল পেকেটত দিছে ছামথিং দেন টু ৰিটাৰ্ণ ইট আনডিটেক্টেড গম নোপোৱাকৈ ঘূৰাই ঘূৰাই দিয়াতকৈ চুৰি কৰা কৰিবলৈ বেছি সহজ বুলি ক'ব বিচাৰিছে গতিকে ইট ইজ মাছ ইজিয়াৰ টু ষ্টীল চুৰি কৰিবলৈ বুলি ক'ব ক'ব বিচাৰিছে গতিকে টু ষ্টীল চামথিং দেন টু ৰিটাৰ্ণ ইট আনডিটেক্টেড আই অপেন দ্য ড'ৰ কুৱেটলি আমি প্ৰথম বাক্যটো যদি মন কৰোঁ আই হাৰিড বেক মই লৰালৰিকৈ কোঠালিটোলৈ ঘূৰি গৈছিলোঁ অতীত কালৰ কথা কোৱা আছে গতিকে যিহেতু তাত বেলেগ এটা বাক্য আছে সেইটোও আমি চিম্পল পাষ্ট টেঞ্চলৈ নিব লাগিব আই অপেন দ্য ড'ৰ কুৱেটলি মই নিষ্ঠতভাৱে দুৱাৰটো খুলিছিলোঁ দেন ষ্টুড ইন দ্য ড'ৰৱে ষ্টেণ্ড টু ষ্টুড হ'ব অপেন টু অপেন হ'ব দুৱাৰমুখত থিয় হৈছিলোঁ ইন ক্লাউডেড মুন মুনলাইট অনিল ৱাজ ষ্টিল এ শ্লিপ আই ক্ৰেপ্ট টু দ্য হেড অফ দ্য বেড মই বিচনাটোলৈ বগাই গৈছোঁ এনেকৈ বুজাইছে গতিকে ক্ৰিপ ভাৰ্বৰ পাষ্টফৰ্ম ক্ৰেপ্ট কৰিব লাগিব এণ্ড মাই হেণ্ড কাম আপ উইথ দ্য ন'টছ হ'লে আৰু আৰু মোৰ হাতত টকাখিনি গুচি আহিছিল এনেকুৱা অৰ্থাৎ বুজাইছে মাই হেণ্ড কেম আপ উইথ দ্য নোটছ হ'ব এইটো অতীত কাললৈ নিব লাগিব গতিকে ফিলটো ফিলিং হ'ব ষ্টিল টু টু ষ্টিল অপেন টু অপেণ্ড ইডি লগাব লাগিব ষ্টেণ্ডৰ পাষ্টফ্ৰম ষ্টুড ক্রিপ্ট হলে ক্রেফ্ট আর কামট কেম আমি করব লাগিব দু ছয় সনত আছে ফাদার ইজ নট এট হোম হি গো আউট এই বিশেষ কোনো নিয়ম নাই ইয়াত কি হব যে দেউতা ঘর নাই ওলাই গিয়েছে যেহেতু দেউতা ঘর নাই গতি বেশি সময় নিশ্চয় হওয়া নাই কম সময় আগতে ওলাই গেছে গতি অল্প আগতে হয়ে যাওয়া কাম বুঝাইছে গতি প্রেজেন্ট পারফেক্ট হব ফাদার ইজ নট এট হোম হি হেজ গান আউট এনেকা আনসার হব বি নম্বর হি রিচ দ্য ইস্টেশন বিফোর দ্য ট্রেন ডিপার্টেড আমি আকছো ইফোর বিফোর আর পিসে দিয়ে ক্লস টু দ্য ট্ৰেইন ডিপাৰ্টেড ভাৰ্বৰ পাষ্ট ফৰ্ম হৈ আছে ছাবজেক্টৰ পিছত গতিকে চিম্পুল পাছ টেঞ্চ গতিকে আগতো তেতিয়াহ'লে পাছ পাৰফেক্ট হ'ব লাগিব হি হেড ৰিচ দ্য ষ্টেশ্যন এনেকুৱা হ'ব আকৌ ইট ইজ টাইম উই ৰিটাৰ্ণ হোম এইটো ইট ইজ টাইম থকাটো আমি পাইছোঁ যে ইট ইট ইজ টাইমৰ পাছত যদি ক্লছ দিয়া থাকে এইটো চিম্পুল পাছ টেঞ্চ হ'ব লাগিব গতিকে ইট ইজ টাইম উই ৰিটাৰ্ণ হোম ইয়াৰ এনচাৰ হ'ব দুহেজাৰ সাত চনৰ প্ৰথম প্ৰশ্নটো দ্য নিউ টিচাৰ টিচ আছ নাও ফৰ ছিক্স মন্থছ ফৰ ছিক্স মন্থ যিহেতু দিয়া আছে ছিন্স ফৰ প্লাছ টাইম আছে অৰ্থাৎ ইয়াত গতিকে এই বাক্যটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ হ'ব দ্য নিউ টিচাৰ হেজ বিন টিচিং আছ নাও ফৰ ছিক্স মন্থছ এইটো এনচাৰ হ'ব বি নম্বৰটো মোহন ৰিচ হোম বিফ'ৰ ইট ষ্টাৰ্টেড ট্ৰেইনিং আকৌ ইয়াত বিফৰ দিয়া আছে বিফৰ আৰু পাছফালে দিয়া যিটো বাক্য আছে যিটো ক্লজ আছে সেইটো ইট ষ্টাৰ্টেড অৰ্থাৎ ভাৰৰ পাছ ফৰ্ম হৈ আছে ছাবজেক্টৰ পিছত গতিকে প্ৰথম বাক্যটো পাছ পাৰফেক্ট হ'ব লাগিব মোহন হেড ৰিচ হোম বিফ'ৰ ইট ষ্টাৰ্টেড ট্ৰেইন ট্ৰেইডিং এইটো এনচাৰ ইয়াত হ'ব চি নম্বৰটোত হি টল ডেট হি নেভাৰ টেল এলাই তেওঁ আমাক কৈছিল যে তেওঁ কেতিয়াও মিছা কথা নকয় গতিকে সেই মানুহজনে কৈছিলে মই কেতিয়াও মিছা কথা নকওঁ তাৰে ইনডাইৰেক্ট নেৰেশ্যনত দিয়া আছে ইনডাইৰেক্ট নেৰেশ্যনত এটা তেওঁ মিছা কথা নোকোৱাটো এটা হেবিচুৱেল এক্ট হয় গতিকে তেওঁ তেওঁ যদি আগতে কৈছিলে মই কেতিয়াও মিছা কথা নকওঁ এতিয়াও তেওঁ মিছা কথা নকয় গতিকে এই বাক্যটো টেন্স সলনি কৰাৰ কোনো দৰকাৰ নাই হি টল ডাছ ডেট হি নেভাৰ টেলচ এলাই হ'ব সি তৃতীয়বোৰ একবৰ্চন হ'ব গতিকে টেলছ এল আই ইয়াৰ এন্সাৰটো হ'ব দুহেজাৰ আঠ চনত দিয়া আছে আৱাৰ টিচাৰ গ' টু লণ্ডন লাষ্ট ইয়েৰ লাষ্ট ইয়েৰ যিহেতু দিয়া আছে যোৱা বছৰৰ কথা কৈছে গতিকে যোৱা বছৰ হ'লে অতীতকাল হ'ব গতিকে চিম্পুল পাষ্ট টেন্সত বাক্যটো লিখিম আৱাৰ টিচাৰ ৱেন টু লণ্ডন লাষ্ট ইয়েৰ বি নম্বৰত জন ৰাইটে নাম্বাৰ অফ শ্বৰ্ট ষ্ট'ৰিজ অৰ্থাৎ ইয়াৰ বাক্যটোত বিশেষ কোনো সময় বুজোৱা শব্দসূচক শব্দবোৰ দিয়া নাই ইয়াত সময়সূচক শব্দবোৰ গতিকে আমি অৰ্থৰ ফালৰ পৰা যাম জন বহুতো চুটি কাহিনীবোৰ লিখিছে এনেকুৱা অৰ্থ হ'ব গতিকে জন হেজ ৰিটেইন এ নাম্বাৰ অফ শ্বৰ্ট ষ্ট'ৰিজ এনেকুৱা হ'ব চি নম্বৰত উই শ্বুড নেভাৰ টেল এলাই যেতিয়া শ্বুট থকা বাক্য আছে মডেল অকজুলৰী যেতিয়া হয় তেতিয়া শ্বুট থাকিলে তাৰ পিছৰ ভাৰটো বেষ্ট ফৰ্মত প্ৰথম ৰূপতে লিখিব লাগিব গতিকে ইয়াত বেকেটটো মাত্ৰ খুলি দিলেই হ'ব উই শ্বুড নেভাৰ টেল এলাই দুহেজাৰ ন চনত আহিছিলে দ্য লেডি শ্লিপ্ট ৱাইল্ড চি ক্লাইম দ্য ষ্টেপছ এনেকুৱা বুজাইছে যিহেতু হোৱাইল আছে আৰু হোৱাইলৰ আগফালে বাক্যটো সম্পূৰ্ণকৈ দিয়া আছে দ্য লেডিজ শ্লিপ ছাবজেক্ট আৰু ভাৰ বৰ পাষ্টফৰ্ম হৈ আছে গতিকে হুৱেন হোৱাইল বা এছ থাকি এটা বাক্য চিম্পুল পাছ টেঞ্চ আছেই গতিকে আনটো আমি পাছ কণ্টিনিউছ কৰিম দ্য লেডিজ শ্লিপ হুৱাইল চি ৱাজ ক্লাইম্বিং দা ষ্টেপছ হ'ব বি নম্বৰ টু উই চেল ৱেইট হিয়াৰ আণ্টিল হি কাম বেক আকৌ আন টিল পাইছোঁ ইফ আনলে ষ্টিল আন টিল ৱেন আফটাৰ এছ চুন এছ আদি থাকি যদি এটা বাক্যৰ চিম্পুল প্ৰেজেণ্ট হয় আনটো চিম্পুল ফিউচাৰ হ'ব গতিকে উই চেল ৱেট হিয়াৰটো চিম্পুল ফিউচাৰ টেঞ্চ দিয়া আছে গতিকে আনটিলৰ পিছফালেটো চিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব সি ছেক্ট তৃতীয়বোৰ এক বছৰ আছে গতিকে আমি কামৰ পিছত এছ এটা ল'ব লাগিব উই চেল ৱেট হিয়াৰ আণ্টিল হি কামছ বেক চি নম্বৰত হি টক্স এজ ইফ হি ন' এভৰিথিং যেতিয়া এজ ইফ বা এছ দো এনেকুৱা থাকিব আৰু পিছফালে ভাৰ বেটা যদি বেকেটত দিয়া থাকে তেতিয়াহ'লে সেইটো সদায় চিম্পুল পাছ টেঞ্চলৈ নিম গতিকে ন'টো আমি পাছফৰ্ম কৰিলে চিম্পুল পাছ টেঞ্চ হ'ব নিওঁ গতিকে হি টক্স এজ ইভ হি নিউ এভৰিথিং এনেকুৱা এ জি ইফ বা এজ ড' থাকি পিছফালে বেকেটত বিও দিয়া থাকিব পাৰে যদি বি দিয়া থাকে তেতিয়াহ'লে কিন্তু আমি তাক ৱেৰ কৰিব লাগিব দুহেজাৰ এঘাৰ চনত আহিছিলে উই ন' ইছ আদাৰ ফৰ ফাইভ ইয়াৰ্ছ ফৰ ফাইভ ইয়াৰ্ছ ছিন্স ফৰ প্লাছ টাইম ইয়াত দিয়া আছে গতিকে ব্ৰেকেটত নো আছে গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ নহয় প্ৰেজেণ্ট পাৰফেক্ট হ'ব উই হেভ নৌন ইটছ আদাৰ ফৰ ফাইভ ইয়াৰ্ছ ইয়াৰ এনচাৰটো হ'ব তাৰপিছতো দ্য আদাৰ ডে' আই মিট এ মেজিচিয়ান ইন দ্য বাজাৰ দ্য আদাৰ ডে' বুলি সিদিনা কথা ক'ব বিচাৰিছে গতিকে সিদিনা বুলি কোৱাটো অতীতকালৰ সময় বুজাব গতিকে অতীতকালৰ সময় বুজোৱা মানে এইটো চিম্পুল পাষ্ট এনচাৰ লৈ নিব লাগিব গতিকে মিট ভাৰ দিয়া আছে তাৰ পাষ্ট ফৰ্ম মেট হ'ব এনচাৰটো হ'ব দ্য আদাৰ ডে' আই মেট এ মেজিচিয়ান ইন দ্য বাজাৰ বাৰ চনত দিছিলে হি ছেইড ডেট হি উইল হেল্প হাৰ ফ্ৰেণ্ড এইটো ইনডাইৰেক্ট নেৰেকশ্যনত দিয়া আছে গতিকে ছেইড ইয়াৰ ৰিপ'ৰ্টিং ভাৰ্ভ আছে যিহেতু পাষ্ট টেঞ্চত দিয়া আছে গতিকে উইল ব্ৰেকেটত দিয়াটো আমি চেল উইল যদি থাকে থকা বাক্যৰ ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ যাওঁ আৰু ৰিপ'ৰ্টিং ভাৰ্ভটো যদি ছেইড অৰ্থাৎ পাষ্ট ফৰ্মত যদি থাকে তেতিয়াহ'লে আমি চেল উইলটো উড কৰি লওঁ গতিকে সেইকাৰণে ইয়াৰ এনচাৰটো হ'ব হি চেইড ডেট হি উইড হেল্প হাৰ ফ্ৰেণ্ড বি নম্বৰত দিয়া আছে দ্য বইজ প্লে ইন দ্য গাৰ্ডেন ৱেন দ্য ট্ৰি ফেল ডাউন হুয়েন হেন যদি দিয়া আছে তার পাশফালে দিয়া বাকিটি যদি মন করো দ্য ট্রি সাবজেক্ট আর ফল ভাল পাস্ট ফ্রম ফেল ডাউন গতি হেনর ফলে সিম্পল পাস টেন দিয়া আছে গতি আগের বাকিটা নিশ্চয় পাস কন্টিনিউ হব যেতিয়া লড়াবো বাগিসাত খেলি তেতিয়া গছখন গছক্ষণ গৈছিল গিয়েছিল এর্ত বুঝাইছে গতি দ্য বয়জ ওয়ে প্লেইং ইন দ্য গার্ডেন হেন দা ট্রি ফেল ডাউন এনেক ইয়ার এন্সার হব তের সনত দিছিলে আই উইশ আই বি এ কিং গতিকে ইয়াত আই উইছ হোৱাৰ পাছত আকৌ পেকেটত বি দিয়া আছে এইটো ৱেৰ হ'ব বুলি আমি পাইছোঁৱেই বি নম্বৰত দ্য বয় শ্লিপ ডণ্ট ডিষ্টাৰ্ব হিম ইয়াত বিশেষ কোনো নিয়ম নাই যদিও আমি অৰ্থৰ ফালৰ পৰা যাম ল'ৰাজনে শুই আছে তেওঁক দিগদাৰী নিদিবা গতিকে শুই আছে অৰ্থ বুজাইছে মানে কামটো বৰ্তমান চলি আছে গতিকে সেইকাৰণে প্ৰেজেণ্ট কণ্টিনিউ আছে হ'ব দ্য বয় ইজ শ্লিপিং ডণ্ট ডিষ্টাৰ্ব হিম চৈধ্য চনত চি ৰিড এ বুক হুৱেন আই শ্ব' হাৰ হুৱেনৰ পিছত আই শ্ব' দিয়া আছে গতিকে চিম্পুল পাষ্ট টেন্স হৈ আছে সেইকাৰণে আগৰ বাকীটো পাছ কণ্টিনিউৱাছ হ'ব লাগিব চি ৱাজ ৰিডিং এ বুক ৱেন আই চহাৰ এনেকুৱা হ'ব আকৌ চি বি এ টিচাৰ চিন্স টু থাউজেণ্ড টু চিন্স টু থাউজেণ্ড টু দিয়া আছে গতিকে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ হ'ব লাগিছিল কিন্তু পেকেটত বি দিয়া আছে সেইকাৰণে এই বাকীটোত হ'ব প্ৰেজেণ্ট পাৰফেক্টেই হ'ব এইটো গতিকে চি হেজ বিন এ টিচাৰ ছিন্স টু থাউজেণ্ড টু বি ভাৰ্বৰ পাছ পাৰ্টিচিপুল বিনামি ইয়াত লিখিব লাগিব পোন্ধৰ চনত দ্য বেল ৰেং আফটাৰ উই ফিনিছ দ্য ৱৰ্ক আফ্টাৰ দিয়া আছে আৰু আফটাৰৰ পিছত উই ফিনিছ এইটো বেকেটত দিয়া আছে আগফালে যদি চাওঁ আমি তেতিয়াহ'লে দ্য বেল ৰেং দ্যা বেল চাবজেক্ট আৰু ৰিংভাৰবৰ পাছফৰ্ম দিয়া আছে গতিকে আফ্টাৰৰ পিছতো পাছ পাৰফেক্ট হ'ব লাগিব হেড আৰু ফিনিছৰ পাছফাৰ্ম সেইবোৰ লিখিব লাগিব দ্য বেল হেড ৰাং আফটাৰ উই হেড ফিনিছ দ্য ৱৰ্ক এনেকুৱা এনচাৰ হ'ব পোন্ধৰ চনত আনটো আহিছিলে প্লিজ ৰিং মি এড চুনেজ হি কাম আকৌ ইয়াত দেখিছোঁ এড চুনেজ আছে আৰু এড চুনেৰ এড চুনেজৰ আগফালে প্লিজ ৰিং মি আপ আছে গতিকে ইয়াত ইম্পাৰেটিভ চেণ্টেঞ্চ দিয়া আছে ইম্পাৰেটিভ চেণ্টেন্স থাকিলেও যেনেকৈ আগতে আমি ই ফ আনলেছ ষ্টিল আন টিল ৱেন আফটাৰ এড চুনেজ থাকিলে চিম্পুল ফিউচাৰ বুলি কৈছিলে চিম্পুল ফিউচাৰ নাথাকি তাত ইম্পাৰেটিভ চেণ্টেন্সো থাকিব পাৰে তেনেকুৱা যদি হয় তেতিয়াহ'লে আন টু বাক্য চিম্পুল প্ৰেজেণ্টেঞ্চি হ'ব গতিকে প্লিজ ৰিং মি আপ এছ চুনেজ হি কামছ ইয়াৰ এনাৰটো হ'ব ষোল্ল চনৰ প্ৰথমটো আছে ইট ইজ টাইম উই গ' টু বেড এইটো এনেধৰণৰ আমি পাইছোঁ ইট ইজ টাইম থাকিলে তাৰ পিছফালে গ' দিয়া আছে গতিকে এইটো ৱেণ্ট হ'ব ইট ইজ টাইম উই ৱেণ্ট টু বেড বি নম্বৰত চি বিহেভছ এ জি ইফ চি ন' এভৰিথিং ইয়াত আকৌ এজ ইফ দিয়া আছে আৰু পিছফালে বেকেটত ন' দিয়া আছে গতিকে এইটো আমি চিম্পুল পাষ্ট টেঞ্চত নিউ কৰি ল'ম চি বিহেভছ এজিভ চি নিউ এভৰিথিং সোতৰ চনত আহিছিলে ইফ ইট ৰেইন উই চেল নট গ' আউট গতিকে ইফৰ লগত থকা বাক্যটো বেকেটত দিয়া আছে পিছফালে উই চেল নট গ' আউট চিম্পুল ফিউচাৰ দিয়া আছে ইফ আনলে ষ্টিল আন টিল ৱেন আফটাৰ এছ চুন এছ থাকি এটা বাক্যত চিম্পুল ফিউচাৰ ফিউচাৰ থাকিলে আন টো চিম্পুল প্ৰেজেণ্ট হয় গতিকে ইয়াত পিছফালৰটো চিম্পুল ফিউচাৰ দিয়া আছে গতিকে ইফ ইট ৰেইনছ ইয়াৰ এনচাৰটো হ'ব তাৰপিছত দিয়া আছে উই নো ইচ আদাৰ ফৰ দ্য লাষ্ট টেন ইয়াৰ্ছ এতিয়া এনেধৰণৰ আমি পাইছোঁ ফৰ দ্য লাষ্ট টেন ইয়াৰ্চ আছে কিন্তু ব্ৰেকেটত নো আছে গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট হ'ব উই হেভ ন'ন ইটছ আদাৰ ফৰ দ্য লাষ্ট টেন ইয়াৰ্ছ ওঠৰ চনত আহিছিলে ই ফাই বি ইউ আই উইড নট হেভ কল্ড হিম এগেইন গতিকে ইয়াত প্ৰিন্সিপালৰ পাখিটো যদি মন কৰোঁ আই ৱুড নট হেভ কড অৰ্থাৎ ৱুড নাই বা কুড হেভ আৰু ভাৰ বৰ পাছ পাৰ্টিচিপল যদি থাকে তেতিয়াহ'লে ইফ থকা পাকিটো পাছ পাৰফেক্ট হ'ব লাগিব সেইকাৰণে এইটো ইফ আই হেড বিন ইউ হ'ব লাগিব বি ভাৰ্বৰ পাছ পাৰ্টিচিবল গতিকে ইফ আই হেড বিন ইউ আই উড নট হেভ কল্ড হিম এগেইন এনেকুৱা এন্সাৰ হ'ব বি নম্বৰ টু দ্য প্ৰিন্সিপাল ইজ নট ইন ইজ ৰুম হি গ' আউট প্ৰিঞ্চিপালজন তেওঁৰ ৰুমত নাই তেওঁ ওলাই গৈছে এনেকুৱা অৰ্থ বুজাইছে গতিকে ইয়াত বিশেষ কোনো নিয়ম নাই অৰ্থৰ ফালৰ পৰা তেওঁ ওলাই গৈছেই হ'ব গতিকে অলপ আগতে ওলাই গৈছে সেইকাৰণে এইটো প্ৰেজেণ্ট পাৰফেক্ট হ'ব দ্য প্ৰিন্সিপাল ইজ নট ইন ইজ ৰুম হি হেজ গান আউট এইচ এল চি নাইণ্টিনত দিছিলে দে লিভ ইন দেলহী ফৰ টেন ইয়াৰ্ছ গতিকে এইটো সহজে হ'ব ফৰ টেন ইয়াৰ্ছ আছে গতিকে দে হেভ বিন লিভিং ইন দেলহী ফৰ টেন ইয়াৰ্ছ হ'ব বি নম্বৰত হুৱেন হি কেম ইট বি অল অভাৰ যেতিয়া তেওঁ আহিছিল সকলো শেষ হৈ গৈছিল হুৱেনৰ লগত হি কেম চিম্পুল পাষ্ট টেঞ্চ দিয়া আছে যদিও পিছফালৰ পেকেটত বি পেকেটত দিয়া আছে গতিকে এইটো আমি পাছ কণ্টিনিউৱাছ টেন্স কৰিব নোৱাৰিম ইয়াক আমি চিম্পুল পাষ্ট টেন্স কৰিব লাগিব যিহেতু পেকেটত বি দিয়া আছে এইটো আমি কণ্টিনিউছ কৰিব নোৱাৰিম সেইকাৰণে ৱেন হি কেম ইট বি ভাৰ্ভৰ পাষ্ট ফৰ্ম আমি ৱাজ অল অভাৰ ইট ৱাজ অল অভাৰ এনচাৰ হ'ব চি নম্বৰত হি ষ্টে হি আৰ আণ্টিল ইউ ৰিটাৰ্ণ আমি দেখিছোঁ ইয়াত আণ্টিল আছে আণ্টিলৰ পাছফালে বাকীটোত ইউ ৰিটাৰ্ণ ছাবজেক্ট প্লাছ ভাৰ হৈ আছে গতিকে চিম্পুল প্ৰেজেণ্টেঞ্চ হৈ আছে ইউ ফ আনলে ষ্টিল আণ্টিল ৱেন আফটাৰ এচুনেছ থাকি এটা বাক্য চিম্পুল প্ৰেজেণ্ট থাকিলে আনটো চিম্পুল ফিউচাৰ হয় গতিকে হি উইল ষ্টে হিয়াৰ আণ্টিল ইউ ৰিটাৰ্ণ হ'ব দুহেজাৰ বিছ চনত দিছিলে আই গ' দিয়াৰ বিফ'ৰ চি ৱেণ্ট বিফ'ৰ দিয়া আছে বিফৰত ছি ৱেণ্ট চিম্পুল পাষ্ট টেনচত দিয়া আছে গ' ভাৰ বৰ পাছ ফৰ্ম আছে ছাবজেক্টৰ পাছত গতিকে আগতো পাছ পাৰফেক্ট হ'ব লাগিব গতিকে এইটো আই হেড গান দিয়াৰ বিফ'ৰ চি ৱেণ্ট ইয়াৰ এনচাৰটো হ'ব আকৌ বিট দিয়া আছে টেন ইয়াৰ্চ চিন আই মেট ইউ লাষ্ট গতিকে ছিনছ দিয়া আছে গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ হ'ব লাগিছিল যদিও বেকেটত পাছ আছে গতিকে সেইকাৰণে এইটো এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ নহৈ পেলাই প্ৰেজেণ্ট পাৰফেক্ট হ'ব গতিকে টেন ইয়াৰ্চ হেভ পাষ্ট ছিনচ আই মেট ইউ লাষ্ট ইয়াৰ এনচাৰটো এনেকুৱা হ'ব চি নম্বৰটো হুৱেন চি কেম আই ৰাইট এ লেটাৰ এনেকুৱা আমি বহুতবাৰ পাইছোঁ আগতে ৱেন চি কেম আই ৱাজ ৰাইটিং এ লেটাৰ ইয়াৰ এন্সাৰটো হ'ব দুহেজাৰ দহ চনতো আমি এৰি থৈ আহিলোঁ কাৰণে ইয়াত আকৌ আলোচনা কৰিব বিচাৰিছোঁ প্ৰথমটো আছে হি জাম্প ডফ দ্য বাছ ৱাইল ইট মুভ ইয়াত দেখিছোঁ হোৱাইল আছে আৰু হোৱাইলৰ আগফালে জাম্প ডফ ছাবজেক্টৰ পিছত আছে চিম্পুল পাষ্ট হৈ আছে গতিকে ৱেন ৱাইল্ড বা এছ থাকি এটা চিম্পুল পাষ্ট টেন দিয়া আছে গতিকে পিছতো পাষ্ট কণ্টিনিউৱাছ হ'ব লাগিব গতিকে ইট ৱাজ মুভিং এনেকুৱা হ'ব হি জাম্পট অফ দ্য বাছ ৱাইল ইট ৱাজ মুভিং বি নম্বৰটো হি চেইড ডেট হি প'ষ্ট দ্য লেটাৰ তেওঁ কৈছিল যে তেওঁ চিটিখন প'ষ্ট কৰিছিল বা কৰিব যিকোনো ক'ব পাৰে এইটো ইনডাইৰেক্ট নেৰেশ্যনত আছে গতিকে তেওঁ কৈছিলে যে মই চিটিখন প'ষ্ট কৰিলোঁ যদি কৈছিল তেল প্ৰেজেণ্ট পাৰফেক্টত কৈছিল যদি কৰিম বুলি কৈছিল তেল ভৱিষ্যত কালত কৈছিল ইনডাইৰেক্ট নেৰেশ্যনলৈ যাওঁতে যদি কৈছিল যে মই চিটিখন প'ষ্ট কৰিলোঁ তেতিয়াহ'লে সেইটো আই হেভ প'ষ্টেড দ্য লেটাৰ বুলি কৈছিল গতিকে তাৰ ইনডাইৰেক্টত হ'ব হি চাইডেড হি হেড পষ্টেড দ্য লেটাৰ হ'ব যদি তেওঁ কৈছিল যে ধৰি লোৱা হ'ল তেওঁ কৈছিল মই চিটিখন প'ষ্ট কৰিম আইচেল প'ষ্ট দ্য লেটাৰ বুলি যদি কৈছিল বুলি ধৰা যায় তেতিয়াহ'লে এনচাৰটো হ'ব হি চেইডেট হি উউড প'ষ্ট দ্য লেটাৰ গতিকে ইয়াত তেওঁ চিটিখন পষ্ট কোনটো সময়ত কৰিছিল স্পষ্টকৈ দিয়া হোৱা নাই সেইকাৰণে আমি দুইটাই উত্তৰ শুদ্ধ বুলি ধৰি লৈছোঁ চি নম্বৰত গৈছোঁ আই বি এ টিচাৰ ছিন্স নাইণ্টিন নাইণ্টি ফ'ৰ নাইণ্টিন নাইণ্টি ফ'ৰ ছিন্স নাইনটিন নাইণ্টি ফ'ৰ যিহেতু আছে গতিকে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ হ'ব লাগিছিল কিন্তু পেকেট বি আছে গতিকে আমি প্ৰেজেণ্ট পাৰফেক্ট বনাম গতিকে এন্সাৰটো হ'ব আই হেভ বিন এ টিচাৰ ছিন্স নাইণ্টিন নাইণ্টি ফ'ৰ এতিয়া কিছুমান এক্সট্ৰা কুৱেশ্যন কিছুমানলৈ আহিছোঁ যিটো কুৱেশ্যন বেংকৰ পৰা লোৱা হৈছে প্ৰথমটো আছে আই হেভ মাই ডিনাৰ এন আৱাৰ এগ' এগ' যিহেতু দিয়া আছে এঘণ্টা আগতে মই ডিনাৰ খালোঁ এনেকুৱা অৰ্থ বুজাইছে যিহেতু এগ' দিয়া আছে এগ' থাকিলে বাকীটো আমি অতীত কালত কৰিব লাগিব গতিকে হেভ বেকেটত দিয়াটো তাৰ পাছফৰ্ম কৰি লওঁ আমি হেড গতিকে ইয়াৰ এন্সাৰটো হ'ব আই হেড মাই ডিনাৰ এন আৱাৰ এগ' দুই নম্বৰত চক্ৰেটিছ টেক এৱে' টু প্ৰিজন চক্ৰেটিচে লৈ গৈছিল বুলি জেললৈ কোৱা নাই চক্ৰেটিছক জেললৈ লৈ যোৱা হৈছিল বুলি কোৱা হৈছে ইয়াত কিয়নো চক্ৰেটিছে যদি লৈ গৈছিল কাক লৈ গৈছিল অবজেক্টটো ইয়াত নাই গতিকে ইয়াত চক্ৰেটিছক প্ৰিজনলৈ লৈ যোৱা হৈছিল চক্ৰেটিছ বুলি ক'লে গ্ৰীক দাৰ্শনিক অতীতকালৰ হয় গতিকে এইটো অতীতকালৰ বাক্য হ'ব সেইকাৰণে চক্ৰেটিছক লৈ গৈছিল বুলি ক'লে আমি চক্ৰেটিছ ৱাজ টেক এন এৱে টু প্ৰিজন বুলি আমি লিখিম তিনি নম্বৰত দুই ধৰণৰ প্ৰশ্ন আছে মেনি পিপুল ডাই বা কিল ইন দ্য ছেকেণ্ড ৱ ৱ ৱ ৱ ৱৰ্ল্ড ৱ ৱ ৱ ৱ ৱাৰ দ্বিতীয় বিশ্বযুদ্ধত বহুতো মানুহ মৰিছিল বুলি যদি কওঁ ডাই বুলি ক'লে মৰা আৰু কিল বুলি ক'লে মৰা বেলেগক মৰা হত্যা কৰা অৰ্থ বুজায় গতিকে বহুতো মানুহ দ্বিতীয় বিশ্বযুদ্ধত মৰিছিল বুলি ক'লে অতীত কালৰ কথা হ'ব ডাই হ'লে ডাইড মেনি পিপুল ডাইড ইন দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হ'ব কিন্তু যদি কিল বুলি আমি এনচাৰটো কৰোঁ তেতিয়াহ'লে বহুতো মানুহে মাৰিছিল বুলি যদি কওঁ তেতিয়াহ'লে কাক মাৰিছিল সেই অবজেক্টটো ইয়াত নাই সেইকাৰণে বহুতো মানুহক মৰা হৈছিল দ্বিতীয় বিশ্বযুদ্ধত বুলি ক'ব বিচৰা হৈছে গতিকে এইটো পে পেচিভ বইচৰ বাক্য হ'ব সেইকাৰণে মেনি পিপল ৱেৰ কিল্ড ইন দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ইয়াৰ এনচাৰটো হ'ব চাৰি নম্বৰত ইউ ফেইল আনলেছ ইউ ৱৰ্ক হাৰ্ডাৰ আনলেছ পাইছোঁ আনলেছৰ পাছফালে ইউ ৱৰ্ক বুলি ছাবজেক্ট প্লাছ ভাৰ চিম্পুল প্ৰেজেণ্টেঞ্চ দিয়া আছে গতিকে ইউ ফেইল টু চিম্পুল ফিউচাৰ হ'ব লাগিব ইউ উইল ফেইল পাঁচ নম্বৰ এজ হি ৱাজ গেটিং অফ দ্য বাছ হি ফল ডাউন এজ আছে প্ৰথমতে তাৰপিছত হি ৱাজ গেটিং পাছ কণ্টিনিউৱাছ টেঞ্চ দিয়া আছে গতিকে পিছফালৰটো চিম্পুল পাছ টেন্স হ'ব লাগিব এজ হি ৱাজ গেটিং অফ দ্য বাছ হি ফেল ডাউন এনেকুৱা এনচাৰ হ'ব ছয় নম্বৰ দ্য শ্ব' অলৱেজ বিগিন এট ছিক্স পি এম অলৱেজ বুলি দিয়া আছে সদায় আৰম্ভ হয় ছয়টা বজাত শ্ব'টো প্ৰদৰ্শনীটো গতিকে এইটো চিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব দ্য শ্ব'ৰ ছাবজেক্ট আছে তৃতীয়বোৰ এক পাচন গতিকে বিগিনটো হ'ব বিগিনছ হি টিটেডমি এজ ড' আই বি এ গড যিহেতু এছ ড' আছে গতিকে এছ ড' থাকি পেলাই বা এজিফ থাকি পেলাই পিছফালে বি দিয়া আছে গতিকে এইটো আমি ৱেৰ কৰি ল'ম হি টিটেড মি এছ ড' হি চৰি আই ৱেৰ এ গড আঠ নম্বৰ আই হেভ নট চিন হিম চিনছ উই লিভ স্কুল স্কুল পড়া আমি স্কুল মই মধ্যে দেখা নাই এর বুঝিয়েছে সিন্সর পাছফালে বেকেটত লিভ দিয়া আছে সিন্স যদি থাকে তাহলে তারপর একটা সময় থাকবে আর সেই সময়টো সদায় অতীতকালের হয় যে সিনস ইয়েস্টার্ডে সিন্স মন্ডে সিন্স টু থাউজেন্ড সদায় সময়টো অতীতকালৰ থাকে কিন্তু কেতিয়াবা কেতিয়াবা সময় নিদি চিন্সৰ পাছত এটা বাক্যও দিব পাৰে যদি এটা বাক্য দিয়ে তেতিয়াহ'লে সেই বাক্যটোক সেইকাৰণে আমি অতীতকালৰ বাক্য কৰিব লাগিব চিম্পল চিম্পুল পাষ্ট টেঞ্চৰ বাক্য হ'ব গতিকে আই হেভ নট চিন ইম চিন্স উই লিভ ভাৰ্বৰ পাষ্ট ফ্ৰম লেফ্ট স্কুল এনেকুৱা এন্সাৰ কৰিব লাগিব ন নম্বৰত ইফ ইউ নেগলেক্ট ইয়ৰ ষ্টাডি ইউ উইল ফেইল ইফ বাকেটত আছে প্ৰথমতে কিন্তু সেইটো তাৰ লগত থকা বাকীটো বেকেটত আছে পিছফালৰ বাকীটো যদি আমি চাওঁ ইউ উইল ফেইল এইটো চিম্পুল ফিউচাৰ টেঞ্চ দিয়া আছে গতিকে আগতো ইফ থকা বাকীটো চিম্পুল প্ৰেজেণ্ট টেঞ্চ হ'ব লাগিব ছাবজেক্ট দিয়া আছে ইউ ইউ যিহেতু দ্বিতীয় পুৰুষ গতিকে তাত কোনো এছ চি এছ নালাগে গতিকে বেকেটটো মাত্ৰ খুলি দিলেই হ'ব ইফ ইউ নেগলেক্ট ইয়ৰ ষ্টাডি ইউ উইল ফেইল দহ নম্বৰত আই নট মিট ইম ফৰ এ উইক ফৰ এ উইক দিয়া আছে গতিকে বাকীটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ হ'ব লাগিছিল যদিও বেকেটত মিট আছে গতিকে প্ৰেজেণ্ট পাৰফেক্ট হ'ব আই হেভ নট মেট হিম ফৰ এ উইক এঘাৰ নম্বৰ দ্য মু ডিচেপিয়াৰ্ছ ৱেন দ্য চান ৰাইজ যেতিয়া সূৰ্য উদয় হয় তেতিয়া চন্দ্ৰটো নেদেখা হৈ যায় গতিকে এইটো সত্য কথা এটা হয় গতিকে সদায় হোৱা কাম হয় গতিকে এইটো চিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব দ্য মু ডিচেপিয়াৰছ ৱেন দ্য চান ৰাইজেছ বাৰ নম্বৰ আই নট টেক মাই মিল য়েট মই এতিয়াও মোৰ ব্ৰেকফাষ্ট খোৱা নাই এনেকুৱা অৰ্থ বুজাইছে য়েট যেতিয়া থাকিব জাষ্ট জাষ্ট নাও অলৰেডি ইয়েট এইবিলাক থকা বাকী সদায় প্ৰেজেণ্ট পাৰফেক্ট টেনছত লিখিব লাগে গতিকে ইয়াৰ এনচাৰটো হ'ব আই হেভ নট টেকেন নট যিহেতু দিয়া আছে এইটো অক্সুৱেলি ভাৰ হেভৰ পিছত লগাই দিলেই হ'ল আই হেভ নট টেকেন মাই ব্ৰেকফাষ্ট ছেট তেৰ নম্বৰত মাই ছিষ্টাৰ নট ড্ৰিংক টি অ'ৰ কফি মোৰ ছিষ্টাৰে চাহ বা কফি নাখাই বুজাইছে গতিকে নাখাই হ'লে ছিম্পুল প্ৰেজেণ্টেঞ্চ হ'ব যদি খাই বুলি ক'ম তেতিয়াহ'লে ড্ৰিংকছ হ'ব নাখায় বুলি ক'লে তাত নিগেটিভ কৰিবৰ কাৰণে কোনো সহায়কাৰী ক্ৰিয়া নাই গতিকে যিহেতু খাই বুলি ক'লে ড্ৰিংকছ এছ এটা লাগিব গতিকে ইয়াত তৃতীয়বোৰ একো পচন্দ ছাবজেক্ট হৈ আছে গতিকে নিগেটিভ কৰিবলৈ আমি দা জানিম মাই ছিষ্টাৰ ডনট ড্ৰিংক টি অ'ৰ কফি চৈধ্য নম্বৰ আই কুড হেভ হেল্প ইউ ইফ আই বি প্ৰেজেণ্ট দেয়াৰ যদি প্ৰথম বাক্যটো যদি আমি মন কৰোঁ আই কুড হেভ হেল্প অৰ্থাৎ ছাবজেক্ট ৱুড নাই বা কুড হেভ ভাৰ্বৰ পাছ পাৰ্টিচিপল হৈ আছে গতিকে ইফৰ লগত থকা বাক্যটো পাছ পাৰফেক্ট হ'ব লাগিব সেইকাৰণে এইটো আই কুড হেভ হেল্প ইউ ইফ আই হেড আৰু বি ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল বিন আই হেড বিন প্ৰেজেণ্ট দেয়াৰ ইয়াৰ এনচাৰটো হ'ব পোন্ধৰ নম্বৰত খুজিছে দ্য বেবি ক্ৰাই বিকজ ইট ইজ হাংৰি ইয়াত কোনো বিশেষ নিয়ম নাই যদি অৰ্থৰ ফালৰ পৰা যাম কেঁচুৱাটোৱে কান্দি আছে কাৰণ ইয়াৰ ভোক লাগিছে এনেকৈ অৰ্থ বুজাব কান্দি আছে বুলি যদি কওঁ তেতিয়াহ'লে কামটো চলি আছে সেইকাৰণে দ্য বেবি ইজ ক্ৰাইিং বিকজ ইট ইজ হাংৰি ষোল্ল নম্বৰ আই উইচ আই কেন ডু ডেট আমি পাইছোঁ আইউৰ পিছত বেকেটত কেন আছে গতিকে কেনটো আমি কুট কৰিব লাগিব সোতৰ নম্বৰ ইফ ইউ হেড ৰেড হাৰ্ড ইউ পাছ গতিকে ইয়াত ইফৰ লগত ইউ হেড ৰেড হাৰ্ড এনেকুৱা দিয়া আছে অৰ্থাৎ ইউ ছাবজেক্ট হেড আৰু ভাৰ্বৰ পাষ্ট পাৰ্টিচিপেল ৰেড দিয়া আছে গতিকে পাষ্ট পাৰফেক্ট দিয়া আছে ইফৰ লগত থকা পাষ্ট পাৰফেক্ট বাক্য যদি থাকে তেতিয়াহ'লে পিছফালে আমি ছাবজেক্ট ৱুড কুড হেভ ভাৰ্বিন পাষ্ট পাৰ্টিচিপেল হেতেন বাক্য যিটো বুলি কৈছিলোঁ ৰিজেক্টেড কণ্ডিচন সেইটো হ'ব গতিকে ইয়াৰ এনচাৰটো হ'ব ইফ ইউ হেড ৰেড ৱেল ইউ উড নাইবা কুড যিকোনো এটা লিখি ল'ব ইউ কুড হেভ পাষ্ট এনেকুৱা ইয়াৰ এনচাৰ হ'ব ওঠৰ নম্বৰত দিছে দ্য টেলিফোন ৰিং ফৰ ফাইভ মিনিটছ বাৰ্থ দেয়াৰ ৱাজ ন' ওৱান টু ৰিচিভ ইট টেলিফোনটো পাঁচ মিনিট ধৰি বাজি আছিল কিন্তু উঠাবলৈ কোনো নাছিল এই যিটো বাৰ্থ দেয়াৰ ৱাজ ন' ওৱান টু ৰিচিভ ইট আছে ইয়াৰ কাৰণে কথাটো কি হৈ যাব যদি এই বাক্যটো নাথাকে তেনেহ'লে পাঁচ মিনিট ধৰি টেলিফোনটো বাজি আছেই হ'ব কিন্তু উঠাবলৈ কোনো নাছিল বুলি ক'লে পাঁচ মিনিট ধৰি বাজি আছিল হ'ব গতিকে এইটো ফাষ্ট পাৰফেক্ট কণ্টিনিউছ হৈ যাব গতিকে এনচাৰটোত আমি যেনেকৈ প্ৰেজেণ্ট পাৰফেক্ট টেনছত হেভ এজ বিন ভাৰবাইনী হয় পাছ পাৰফেক্টত হেভ এজৰ ঠাইত হেড হ'ব গতিকে দ্য টেলিফোন হেড বিন ৰিঙিং ফৰ ফাইভ মিনিট বাট দেৰ ৱাজ ন' ওৱান টু ৰিচিভ ইট এনেকুৱা এনচাৰ হ'ব তাৰপিছৰ বাকীটোত আছে আই হেভ মাই হেয়াৰ কাট ষ্টাৰডে এইটো ইষ্টাৰডে দি আছে যোৱাকালি গতিকে এইটো চিম্পুল পাষ্ট টেঞ্চ হ'ব বেকেটাত হেভ দিয়া আছে ইয়াৰ পাছ ফ্ৰম হেড আই হেড মাই হেয়াৰ কাট ষ্টাৰডে বিছ নম্বৰত গান্ধী চেড ডেড অনেষ্টি ইজ দ্য বেষ্ট পলিচি যেতিয়া মহান ব্যক্তিয়ে বা মহান গ্ৰন্থই কিবা এটা কয় তেনেহ'লে সেইটো সদায় চিম্পুল প্ৰেজেণ্টেঞ্চত আমি লিখিব লাগিব গতিকে গান্ধী চেইজ হ'ব যিহেতু গান্ধী তৃতীয়বোৰ একো প্ৰশ্ন গান্ধী ছেইজ ডেড অনেষ্টি ইজ দ্য বেষ্ট পলিচি একৈছ নম্বৰ প্ৰশ্ন ছি ছেইড ডেট চি গ' ফৰ এ ৱৰ্ক এভৰি মৰ্ণিং ইনডাইৰেক্ট নেৰেশ্যনত যদিও দিয়া আছে এইটো এটা ৰুটিন ৱৰ্ক বুজাইছে তাই কৈছিল যে তাই প্ৰতি ৰাতিপুৱা খোজকাঢ়ি ফুৰিবলৈ যায় এনেকৈ বুজাইছে গতিকে এইটো সদায় হোৱা এইটো ৰুটিন ৱৰ্ক হয় সেইকাৰণে এইটোত আমি টেন্স চেঞ্জ কৰিব নালাগে গতিকে যিদিনা কৈছিলে এই কথাটো তেতিয়াও গৈছিলে আৰু আজিও নিশ্চয় গৈ আছে কিয়নো এভৰি মৰ্ণিং বুলি কোৱা আছে গতিকে এইটো ছিম্পুল প্ৰেজেণ্টেঞ্চ আমি কৰিব লাগিব ছি চে ডেট চি গ'জ ফৰ এ ৱৰ্ক এভৰি মৰ্ণিং গতিকে বন্ধুসকল এয়া আছিলে কাৰেক্ট ফৰ্ম অফ ভাৰ বা টেন্স কাৰেকশ্যনৰ গোটেইখিনি আমি ইয়াত আলোচনা কৰিলোঁ আশা কৰিছোঁ তোমালোকে ভাল পাবা ভিডিঅ'টো যদিও দীঘল হৈছে কিন্তু ইয়াতকৈ আৰু ছুটি কৰাটো সম্ভৱ নহয় গতিকে আজিলৈ সামৰিছোঁ যদি ভাল পোৱা তেনেহ'লে শ্বেয়াৰ নিশ্চয় কৰিবা ধন্যবাদ